আৰু ইতিমধ্যে আমি জনাইছো যে অসম তথা সমগ্র দেশৰ বাবে গৌৰৱ কঢ়িয়াই আনিছে এগৰাকী অসম জীয়ৰী আৰু তেওঁ হৈছে কৰিমগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তৱৰ্তী ভিতৰুৱা গাঁও মহিষাসন এলেকাৰ দৰিদ্ৰ পৰিয়ালৰ সন্তান জুবলি পুৰকেশ্বৰ। ভৱিষ্যত সময়ছোৱাত উচ্চ শিক্ষিত হৈ বৰ্তমানে ডি আৰ ডিঅ'ত বৈজ্ঞানিক হৈ কাম কৰি আছে জুবলিয়ে। ডি আৰ ডিঅ'ৰ গৱেষণা সংস্থা INMSৰ এটি দলৰ লগত মিলি আৱিষ্কাৰ কৰিছে কৰোণাৰ ঔষধ 2DG। দেশজুৰি সম্প্ৰতি চৰ্চাৰ বিষয় হৈ পৰিছে 2DG নামৰ এই কৰোণাৰ দৰৱ আৰু এই দৰৱৰ সৈতে আমাৰ ৰাজ্য অসমৰো আছে এক পোনপটীয়া সম্পৰ্ক, কিয়নো জুবলি পুৰকেশ্বৰ যিগৰাকী বিজ্ঞানী ইয়াৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছে, সেই জুবলি হৈছে আমাৰ অসমৰ জীয়ৰী আৰু অসমৰ জীয়ৰী জুবলি পুৰকেশ্বৰৰ এই সাফল্য এতিয়া স্বাভাৱিকতেই মহিষাসন গাঁৱৰ লগতে সমগ্ৰ অসমবাসীকে গৌৰৱ অনুভৱ কৰাইছে। করিমগঞ্জ জেলার এখন গাঁও আছে মহিষাসন বলে, তারপরাই পড়াশোনা আরম্ভ করেছিল। পাত মহিষাসন হাই স্কুলত মই ক্লাস টেনলৈকে পড়েছিল, করিমগঞ্জ কলেজত পড়িলো, গুয়াহাটি ইউনিভার্সিটির পর MSc করিলো। নেক্সট যোরহাট, আগতে যেটা কয়া হয়েছিল RRL যোরহাট বলে, তো তারপর মই PhD করিলো, পাছতে DRDO জয়েন করবলৈ হল মই এজ এ সাইন্টিস্ট। মই জয়েন করিলো ডিফেন্স রিসার্চ ল্যাবরেটরি তেজপুর, তারপর কিছু বছর কাম করার পিছতে মই দিল্লিতে ট্রান্সফার লৈ আহিছিল। তারপর বর্তমানে মই ইনস্টিটিউট অফ নিউক্লিয়ার মেডিসিন এন্ড অ্যালাইড সায়েন্সেস ইন মাস DRDO লেভেল ইয়াতে দিল্লিতে কাম করে আছো। 2DG-র যিখিনি কামর সম্পূর্ণ ক্রেডিট মই দিব বিচারিম মোর হেড অফ দ্য ডিপার্টমেন্ট ডক্টর সুধীর চান্না স্যারক, মোর সিনিয়র ডক্টর অনত নারায়ণ ভাটক, তেওঁলোকৰ তত্ত্বাবধানত গোটেই কামখিনি কমপ্লিট হয়েছে। এজ এ টিম আমি কাম করে আছো ইয়াতে। COVID-19 যেতিয়া শুরু হয়েছে তেতিয়ারপরাই আমি COVID-19-ৰ কাম করে আছো। বহুত জলদি COVID-19-টোৱে পৃথিৱীৰ পৰা আঁতৰি যাওক সেয়াই আমি প্রার্থনা করছো। এই পেন্ডেমিকৰ সময়ত মই মোৰ অসমবাসীক মই এটাই কথা কওঁ যে মাস্ক পিন্ধিব লাগিলে, ডাবল মাস্ক পিন্ধিব, সোশ্যাল ডিষ্টেন্সিংটো মেইনটেইন কৰিব আৰু নিজৰ চাফ চাফাইখিনি মেইনটেইন ৰাখিব, হাত ধুব ৰেগুলাৰলি, চকুত মুখত হাত নোধোৱাকৈ কেতিয়াও নলগাব। এইখিনি যদি আমি মেইনটেইন কৰি থাকিব পাৰোঁ, নিজকে ভাল ৰাখিব পাৰোঁ, কৰোণাৰ পৰা নিজকে বচাই ৰখাটোৱে বেষ্ট পদ্ধতি হয়। সেইটো কাৰণে আমি সকলোৱে মিলি একেলগে চেষ্টা চলাই থাকিব লাগিব যাতে সোনকালে কৰোণাটোৱে পৃথিৱীৰ পৰা আঁতৰি যায়, আমাৰ দেশৰ পৰা আঁতৰি যায়। মই মোৰ মাক খুব বেছি ভাল পাওঁ, তেখেতেই মোৰ ইনস্পিৰেশ্যন হয়। মোৰ দেউতা নাই, মোৰ মাৰ মুখত হাঁহি দেখিলে সেইটোৱে মোৰ ইনস্পিৰেশ্যন হয় আৰু ভাল কাম কৰিবলৈ মন কৰে। সদ্যপ্ৰাত সাহিত্যিক সাংবাদিক হোমেন বৰগোহাঁইৰ নামেৰে নামাকৰণ কৰা হ'ব। গুৱাহাটীৰ নাৰেংগীৰ পৰা মায়ং পবিতৰা জাঘী ভটকা ভকতা গাঁও হৈ মৰিগাঁও পঞ্চুকী পঠোৱা বিশিষ্ট সাহিত্যিকগৰাকীৰ স্মৃতি যুগমীয়া কৰি ৰাখিবলৈ অসম চৰকাৰে গ্ৰহণ কৰিছে এই বিশেষ পদক্ষেপ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা এই ঘোষণাৰ পিছতে এতিয়া উৎফুল্লিত হৈ পৰিছে সমগ্ৰ ৰাজ্যৰ লগতে মৰিগাঁও জিলাবাসী, লগতে অসম চৰকাৰৰ এই পদক্ষেপক শলাগ লৈছে মৰিগাঁৱৰ সাহিত্য মহলে। গুৱাহাটী মহানগৰীৰ নাৰেংগীৰ পৰা পবিতৰা মায়ং আৰু ভকতগাঁও হৈ মৰিগাঁও সংযোগী যি পথ, সেই পথছোৱা প্ৰয়াত সাংবাদিক তথা সাহিত্যিক হোমেন বৰগোহাঁইৰ নামেৰে নামাকৰণ কৰা হ'ব আৰু এই কথা ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে আৰু এই ঘোষণাৰ পিছতে আচলতে সমগ্ৰ অসমবাসীৰ লগতে মৰিগাঁওবাসী যথেষ্ট উৎফুল্লিত হৈ পৰিছে। আৰু আমাৰ লগত আছে হোমেন বৰগোহাঁইৰ সান্নিধ্য লাভ কৰা বিশিষ্ট কবি, সাহিত্যিক তথা গ্ৰন্থ প্ৰকাশক অজিত কুমাৰ ৰায়। আমি তেখেতৰ পৰা পোনে পোনে তেখেতৰ কিছু মনোভাৱ আমি জানিব বিচাৰিম। আমি অসমবাসী আৰু মৰিগাঁওবাসী হৈ আমি অসম চৰকাৰৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ তেখেতৰ পদক্ষেপক, আৰু আমি গৌৰৱান্বিত তথা উৎফুল্লিত হৈ উঠিছোঁ যে অসমীয়া জাতি, তেওঁ পুৰুধ ব্যক্তি, মহানায়ক স্বপ্নদ্ৰষ্টা যুগদ্ৰষ্টা, প্ৰখ্যাত কথাশিল্পী,
সাহিত্যিক সাংবাদিক হোমেন বৰগোহাঁই ছাৰৰ মৃত্যুৰ পিছত এই প্ৰথম পদক্ষেপটো আমি আদৰণীয় হিচাপে লৈছোঁ। আৰু দ্বিতীয় কথা, তেখেতৰ জৰিয়তে, এই পদক্ষেপৰ জৰিয়তে হোমেন বৰগোহাঁই ছাৰ সদায় অমৰ হৈ থাকিব, গ্ৰন্থৰ পৃথিৱীত তেওঁ সদায় জীয়াই থাকিব। আৰু তাৰ মাজেৰে আমাৰ বুকুৱেদি বৈ যোৱা এই পথছোৱাত হোমেন বৰগোহাঁই ছাৰৰ স্মৃতিটো চিৰযুগমীয়া হৈ ৰৈ যোৱাৰ কাৰণে আমি নথৈ আনন্দিত আৰু অসম চৰকাৰক ধন্যবাদ জনাইছোঁ। বিশেষকৈ মুখ্যমন্ত্ৰী মহোদয়, তেখেতে প্ৰকাশো কৰিছে যে পৰৱৰ্তী পৰ্যায়ত তেখেতে অন্যান্য দিশেৰে হোমেন বৰগোহাঁই ছাৰৰ স্মৃতি সজীৱ কৰি ৰাখি পৃথিৱীত চিৰযুগমীয়া কৰি ৰাখিবৰ বাবে অন্যান্য প্ৰস্তুতি ল'ব, আৰু তাৎক্ষণিকভাৱে এই প্ৰস্তুতিটো লোৱাৰ বাবে আমি নথৈ আনন্দিত। হয়, নিশ্চয়কৈ প্ৰয়াত যি সাংবাদিক বা সাহিত্যিকগৰাকী আছিলে হোমেন বৰগোহাঁই, আৰু তেখেতৰ স্মৃতি যুগমীয়া কৰাৰ প্ৰয়াসেৰে আচলতে অসম চৰকাৰে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে। আন্তঃজিলা যাতায়াত বন্ধ হৈ পৰাৰ পিছত এতিয়া সষ্টম হৈ পৰিছে আৰক্ষী। বজালী জিলাটো ৰাজপথত টহল দি আছে আৰক্ষীয়ে। জিলাখনৰ বেচকুচিত চকৰ উপৰিও অন্যান্য প্ৰৱেশ পথসমূহত আৰক্ষীয়ে বেৰিকেড লগাই বন্ধ কৰি দিছে, যদিও জৰুৰীকালীন সেৱাৰ লগত জড়িত যান বাহনসমূহ উপযুক্ত নথি পত্ৰ কটাক্ষ কৰি প্ৰৱেশ কৰাৰ অনুমতি দিয়া হৈছে। জিলা আৰক্ষী অধীক্ষক ধৰ্মেন্দ্ৰ কুমাৰ দাসে জিলাখনৰ আন্তঃজিলা যাতায়াত ব্যৱস্থাৰ ক্ষেত্ৰত তদাৰক কৰি আছে। মই বৰ্তমান উপস্থিত আছোঁ বজালী জিলাৰ যি সীমা বেচকুচি, আৰু বেচকুচিত এনেদৰে বেৰিকেড বহাই পেলাই আৰক্ষীয়ে এনেদৰে তন্ন তন্নকৈ যিসমূহ বাহিৰৰ জিলাৰ পৰা যিসমূহ যান বাহন জিলাত প্ৰৱেশ কৰিছে, এই জিলাৰ প্ৰৱেশ কৰা যান বাহনসমূহ ইতিমধ্যে তালাচী চলাই থকা আমি দেখিবলৈ পাইছোঁ। বিভিন্ন ক্ষেত্ৰত প্ৰশাসনে যিসকল ব্যক্তি চিকিৎসাৰ ক্ষেত্ৰতে আহিছে, নাইবা অন্যান্য জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত যিসমূহ যান বাহন আছে, এই যান বাহনসমূহৰ ভিতৰত জিলাখনত প্ৰৱেশ কৰিব দিছে যদিও, কিন্তু অন্যান্য যি অজুহাত দেখুওৱা কিছুমান গাড়ী ইয়াত দেখিবলৈ পোৱা গৈছে, সেই গাড়ীসমূহ পুনৰ ঘূৰাই পঠোৱা দেখা গৈছে। এই সময়ত জিলা আৰক্ষী অধীক্ষক আমাৰ লগত উপস্থিত, তেওঁৰ পৰা জানিব বিচাৰিম ছাৰ, এই যিটো আন্তঃজিলা যাতায়াত ব্যৱস্থাৰ ক্ষেত্ৰত আমাৰ বজালী জিলাত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা? যিটো গভৰ্ণমেণ্টৰ ইনষ্ট্ৰাকশ্যন আহিছে, আমি সেইমতে ইণ্টাৰ ডিষ্ট্ৰিক্ট যিবিলাক পইণ্ট আছে আমাৰ, সেইবিলাকত আমি ব্লক কৰিছোঁ। আৰু তাৰ উপৰিও যিবিলাক এচেঞ্চিয়েল, যিবিলাক মানুহৰ মেডিকেলৰ লগত জড়িত বা অফিচিয়েলি জড়িত, যিটো এছ অ' পিৰ মতে যিটো ইনষ্ট্ৰাকশ্যন আছে, সেইবিলাকক মানুহ গাড়ীবিলাকক আমি এলাউ কৰিছোঁ। কিছুমান ব্যক্তিৰ গাড়ী বাহন দেখা পোৱা গৈছে, বিভিন্ন অজুহাত দেখা আহিছিলে, সেই গাড়ীসমূহ ঘূৰাই পঠাইছে নেকি? ন অজুহাত মানে এইটো ৰিজনটো চাইছোঁ, যদি দেখা গৈছে যে মানুহজনে এনেই কিছুমান ৰিজন কিছুমান দেখুৱাইছে, তেতিয়া সেই মানুহবিলাকক আমি বেক কৰাই দিছোঁ, বুজাই দিছোঁ ভালকৈ, তেওঁলোকে মানিও লৈছে, ঘূৰি গৈছে। বজালী জিলাৰ দুটাকৈ স্থান, এটা বেচকুচি আৰু এটা এইফালে ছাৰ বৰপেটাৰ পৰা সোমোৱা এটা স্থানত ইতিমধ্যে তালাচী চকী বহাইছে, গতিকে এই যি তালাচী কেতিয়ালৈকে অব্যাহত থাকিব? নাই, এইটোতো গভৰ্ণমেণ্টে এটা ইনষ্ট্ৰাকশ্যন দিছে 15 দিনলৈকে, তাৰপিছত হয়তো আনটিল কিবা এটা হ'ব পাৰে, সেইটো মই বিশেষ নাজানিম। কিন্তু আজিৰ পৰা যিটো ইনষ্ট্ৰাকশ্যন দিছে, আমি অকল যে ইটো ছাইডে নলবাৰী ছাইডটো বন্ধ কৰিছোঁ এনেকুৱা নহয়, ভৱানীপুৰ ছাইডৰ পৰা যিটো বৰপেটা সেইটোও বন্ধ কৰিছোঁ, আৰু সেইপিনে আমাৰ সৰুপেটা ছাইডত সেইটো ছাইডতো বাক্সাৰ লগত সংলগ্ন আছে, তাতেও আমি ৰাখিছোঁ। বজালী জিলাৰ যি চাৰিটা সীমা, এই চাৰিটা সীমাৰ চাৰিওপিনৰ পৰা ইতিমধ্যে আৰক্ষীয়ে বন্ধ কৰা বুলি আমাক জানিবলৈ দিছে। আৰক্ষী অধীক্ষক ইতিমধ্যে তেওঁ ইয়াত আহি উপস্থিত হৈছে, আৰু আমি সমগ্ৰ দৃশ্য পোনে পোনে দেখুৱাইছোঁ যে বেচকুচিত ইতিমধ্যে এনেধৰণে তালাচী অব্যাহত ৰাখিছে আৰক্ষীয়ে, আৰু যিসমূহ যান বাহনে উপযুক্ত নথি পত্ৰ দেখুৱাব পাৰিছে, সেই যান বাহনসমূহক ইতিমধ্যে জিলাখনত প্ৰৱেশৰ অনুমতি দিয়া হৈছে।